Hello everyone, welcome and welcome back to my YouTube channel. Pronpotome Hokoluke, more unity, not on blog list, Swagatam Zanaiso, Aru Akakor video to Hekoluke, Saitibo, Aru Azi, Hoise, Doh December, Azi Mars, on Modin, Toes, on Modin Bulim, Bikeku Korana, Aru Mayu Gomnapai, Aru Zihito, Mahata, Duhitu Kamot Biosa Hoteke, Aru Azikalihe, Birthday Bully Kolemene, Hokolu Gompa, Aru Mahata Iman. মন নাথাকে আৰু গুৰুত্ব নিদিয়ে আৰু তো হে আৰু ঠাণ্ডাই আছে পঠা তো মনে মনে কেক এটা বনাই লৈছো এটো কেনেকৈ বনাইছো আপোনালোকক দেখাম বাৰু তো হে আৰু পটাপট বনাই লৈছো আৰু মাৰ লগৰ কেজন মানে হিছে ঠাণ্ডা বুলি তো তালৈ লৈ যাও আৰু কি হয় কি নহয় দেখাৰ কি ভিডিওটো চাই থাকো কেক টু মই এনেকৈ বক্স টু ভৰাই ললো আৰু এতিয়া কৈ থাকো ভাইটে কৈ থৈ হিবগে আৰু সাহৰ লগত লৈছো পপ আৰু লাল সাহ লৈছো আৰু কেক তো এটা গৈ আছো পঠাৰখন পাওগৈ মানে পঠাৰখনলৈ যেহেতু অলপ দূৰ আমাৰ ঘৰৰ পৰা তো এতিয়া গৈ আছো সাইডত আছে পকা ধাননি পঠাৰ আৰু মই পাৰে পাৰে গৈ আছো পঠাৰ পাওগৈ মানে আপোনালোকে কেকটো মই কেনেকৈ বনালো কি কৰিল তাৰে অকণমান ভিডিঅ' কৰি ৰাখিছো ভিডিঅ'টো চাই লওক এতে মই এতিয়া ভেনিলা স্পঞ্জ কেকটো বনাবলৈছো আৰু মই কেকটো তিনটা লেয়াৰ কৰি কাটি লৈছো আৰু ইয়াতে মই ক্ৰিম দি লৈছো ফার্স্ট লেয়াৰটোত আৰু তাৰ পিছত প্ৰথমতে মই চেনি সিৰাপ দিলো তাৰ পিছত ক্ৰিমখিনি দি ইয়াতে মই পাইনাপল ক্রাষ্ট দি লৈছো আৰু এনেকৈ কেকটো ক্ৰিমে কভাৰ কৰি লৈছো আৰু ইয়াতে মই ডেকৰ কৰিব কাৰণে মই ইয়াতে এটা ডিজাইন দিছো যেহেতু মাৰ বাবে বনাইছো এখন এখন সাদৰ হয় সাদৰখনৰ পটিটো এতিয়া মই নুজলৰ সহায়ত ডেকৰ কৰিছো কিন্তু ইমান ধুনিয়াকৈ ডিজাইন ফুটি উঠা নাই কাৰণ বহুত জ্বলা জ্বলি বনাই আছো আৰু লগতে এডাল জুৱেলাৰীও বনাই দিছোঁ আৰু যদি আপোনালোকে এই মানে কেকটো ভালদৰে আইচিং কৰা চাব বিচাৰে বা শিকিব বিচাৰে তেনেহ'লে মই ডিছক্ৰিপশ্যনত লিংক দি থৈ দিয়া আছে কেনেকৈ বনাইছোঁ কি কৰিছোঁ গোটেইখিনি দিয়া আছে আপোনালোকে ভিডিঅ'টো ভালদৰে চাই ল'ব যিহেতু এইটো বহুত জ্বলা জ্বলি হৈ আছিলে সেইবাবে মই ইমানখিনিয়ে দেখালোঁ আৰু ফাইনেলি পঠাৰ পাই গ'লোহি আৰু কেকটো দেখিছেনে মই এখন ডিছত যিহেতু ডেকৰ কৰিছিলোঁ কাৰণ মোৰ আনিবলৈ সুবিধা হ'ব সেইবাবে এনেকৈ কৰিলোঁ আৰু এইফালে মাহঁতে পথাৰত ধান্দাই আছে আৰু এইফালে পথাৰৰ মাজত এটা কেক হাতত লৈ ৰৈ আছোঁ অলপ বেলেগতকৈ বেলেগকৈ বাৰ্থডে চেলিব্ৰেশ্যন কৰিলোঁ যিহেতু সকলোৱে আজিকালি বাহিৰত যায় বাৰ্থডে বুলি ক'লে নাইবা ঘৰত নাইবা পাৰ্ক ৰেষ্টুৰেণ্ট এনেকুৱাত বাৰ্থডে চেলিব্ৰেশ্যন কৰে আমি কিন্তু পথাৰৰ মাজতে এনেকৈ মাৰ বাৰ্থডে চেলিব্ৰেশ্যন কৰিলোঁ খুব বেছি ভাল লাগিছে বেলেগ এটা আমি বৌ খুৰী বৰমা গোটেইকেইজনী ঘৰৰ ওচৰৰে মানুহ ঘৰৰে মানুহ তো গোটেইকেইজনী আজি ভাল দিন এটা ধান্দাবলৈ আহিলে খুব বেছি ভাল লাগিছে আৰু তো আৰু তিনিজনী আহিবলৈ বাকী থাকিলেই তো সেয়াই আৰু আমাৰ ধাননি পথাৰ দেখি যেনে ধান পকি একদম খতম হৈ গৈছে এইফালে খুৰী তুমি কি ডালিলা আকৌ পথাৰলৈ আহি যদি কোমলীয়া তামোলখন নাখাওঁ কেনেকৈ হ'ব বাৰু তো সেয়াই তামোল এখন খাই লওঁ তাৰপিছত অকণমান দেৰি বহোঁ মাহঁতে ধান দোৱা অকণমান চাওঁ তাৰপিছত ঘৰলৈ যাওঁ আৰু বহি থাকোঁতে এয়া দেখিছেনে পখিলা এজনী আহি হাততে পৰিলে আৰু গম পাইছে যে এই বহুত বেছি মৰম কৰিব বুলি এই নধৰে বা নেমাৰে গম পাইছে সেইবাবে একদম খুব ধুনীয়াকৈ মোৰ হাততে পৰি আছে আৰু এইফালে মাহঁতে খুব ধুনীয়াকৈ ধান দাই আছে আঘোণৰ পথাৰখনত যেতিয়া এনেকৈ দাৱনীবিলাকে ভৰপূৰ হৈ ধান কাটি থাকে এই পৰিৱেশটো চাবলৈ খুব বেছি ভাল লাগে মনোমোহা পৰিৱেশ আৰু এয়া দেখিছে পকা ধানৰ মাজে মাজে মই এতিয়া গৈ থাকোঁ আৰু গোটেই পৰিৱেশটো দেখিছে চাৰিওফালে কেৱল পকা ধান পকা ধানৰ মাজে মাজে সৰু সৰু আলি ঐ সৰু সৰু আলি গানটো মনত পৰি গ'ল আৰু সৰুতে এই গানটোত মই নাচিছিলোঁ কোনে কোনে সৰুতে এই গানটোত নাচিছিলে কমেণ্ট কৰিবচোন হাতত লৈ ঘৰলৈ যাওঁ একদম সেই মূৰত য'ত সেই ব্লেক কালাৰ দেখিছে তাত
যিহেতু আঠজনীয়ে ঠাণ্ডাই আছে, গোটেই আঠজনীয়ে মানে চাৰিজনী মানে ভাত লৈ আহিছে আৰু আৰু চাৰিজনী মানুহৰ কাৰণে ভাত লৈ যাব কৈছে। আৰু যিহেতু যাৰ ঘৰত ঠাণ্ডাই তেওঁলোকে ভাত নিদিলেও হয়, তথাপিও আজি ভাবিছোঁ একো প্লেন নোহোৱাকৈ, একো মাছ মাংস নোহোৱাকৈ কি কি বনাই নিওঁ পথাৰলৈ, ভিডিঅ'টো শেষলৈকে চাই থাকিব। এইখিনি পথাৰলৈ লৈছোঁ, এইখিনি আলু কচু পিঁয়াজ দি পিটিকাখিনি বনাম, আৰু এইখিনি কাচকল আলু ভাজি পথাৰলৈ নিলে অকণমান, আৰু ইয়াত এতিয়া চাৰিজনীৰ কাৰণে লৈছোঁ, আৰু ইয়াৰে ভাগ কৰি খাব আৰু অকণমান অকণমান। আৰু ইয়াৰে এইখিনি হৈছে মাটিমাহ আৰু মগুমাহ কাৰী, আৰু এইখিনি এতিয়া চাটনি পিচিম। এইখিনি পুদিনা লৈছোঁ আৰু বৰ বেছি বিশেষ গোটাই থাকিবলৈ টাইম নাই। আৰু এইখিনি গাজৰ পিঁয়াজ আৰু জলকীয়া এনেকৈয়ে আদা চাদা দি এইখিনি চালাড বনাই লৈছোঁ। আৰু ইমানে, আৰু কি কি পাৰোঁ চাওঁ, পটাপট কৰি লওঁ। আৰু এইখিনি ফাৰ্ষ্ট চাটনি বনাই লওঁ। এয়া এতিয়া জলপান লৈছোঁ, এবাৰ একদম তাত পথাৰত গৈ লগ পাই আছোঁ। এয়া দেখিছে একদম বহুত গধুৰ হৈছে, দেউতা গৈছে বেলেগ এখন পথাৰলৈ গৈছে, স্কুটিখন লৈ গ'ল, তো সেয়াই আৰু এডোখৰ ভাইটি থৈ যাবহি নোৱাৰিলে, বেলেগতকৈ বেলেগকৈ আজি বাৰ্থডে চেলিব্ৰেশ্যন কৰিছোঁ। তো এয়া ভাত খাব লৈছোঁ, এইফালে চাটনি চালাড, এইফালে মাটিমাহৰ কাৰী আলু পিটিকা আৰু কাচকল আলু ভাজি লৈছোঁ। আৰু এইফালে মাহঁত দেখিছে, মাহঁতে বহি পূৰা খাই আছে, আৰু একেবাৰে মূৰৰ খুৰীকেইজনীয়ে ঘৰৰ পৰা টিফিন লৈ আহিছিলে, খাই আছে, আৰু মই অনা চালাড আৰু চাটনি আৰু চব্জি ল'লে। তো সেয়াই আৰু ভাতকেইটা খাই লওঁ, তাৰপিছত আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যদি আজি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে।